নমস্কাৰ প্ৰশ্নৰ হৈছে ষ্টুডিঅত প্ৰৱেশমত পুনৰ আগ্ৰাসী ৰূপ ধাৰণ কৰিছে ৰঙা চিনে এবাৰ অৰুণাচলৰ আপাৰ সোৱণশিৰি চিনে পাতিছে নতুন গাঁও আমেৰিকাৰ ইমেজিং কোম্পানী প্লেনেট লেবে এই তথ্য পোহৰি অনাৰ পিছতে এতিয়া সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য ভাৰতৰ ভূমিত চীনৰ গাঁও অৰুণাচলৰ আপাৰ সোৱণশিৰি জিলাত চীনে পাতিলে গাঁও আমেৰিকাৰ ইমেজিং কোম্পানী প্লেনেট লেবে পোহৰলৈ আনিছে চাঞ্চল্যকৰ তথ্য কৃত্ৰিম উপগ্ৰহৰ দ্বাৰা সংগ্ৰহিত চিত্ৰত স্পষ্টকৈ ধৰা পৰিছে চীনে সজা এশ এটাকৈ বাসগৃহৰ ছবি আপাৰ সোৱণশিৰিৰ চাৰিচু নদীৰ কাষে কাষে চীনা গাঁৱৰ ছবি ৰাজহুৱা কৰিছে প্লেনেট লেবে প্ৰকাশ পাইছে একে স্থানৰে দুখনকৈ ছবি 2019 চনৰ আগষ্ট মাহত কোনো ঘৰ নথকা ঠাইখনত 2020ৰ নৱেম্বৰত দেখা গৈছে এশ এটা ঘৰৰ ছবি অৰ্থাৎ ভাৰত চীন সেনাৰ মাজত লাডাখ বিবাদ চলি থকাৰ সময়তে চীনে দীৰ্ঘদিন ধৰি নিজৰ বুলি দাবী কৰি অহা অৰুণাচল প্ৰদেশৰ ভূমিত পাতিলে চীনা গাঁও ভাৰত ভূমিত চীনৰ আগ্ৰাসনৰ এই চাঞ্চল্যকৰ বাতৰি প্ৰকাশ পোৱাৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বৈদেশিক মন্ত্ৰালয়ে চীনে কেইবাবছৰ ধৰি ভাৰত সীমান্তত চলাই আহিছে নিৰ্মাণ কাৰ্য চৰকাৰে চকু ৰাখিছে সীমান্তত চীনৰ নিৰ্মাণ কাৰ্যৰ স্পষ্ট কৰি দিলে ভাৰতৰ বৈদেশিক মন্ত্ৰালয়ে লক্ষণীয়ভাৱে কিছুদিন পূৰ্বেই ভাৰত চীন সীমান্ত অতিক্ৰম কৰি চীন অৰুণাচলৰ 60-70 কিলোমিটাৰ ভিতৰলৈ সোমাই আহিছে বুলি দাবী কৰিছিল অৰুণাচলৰ সাংসদ তাপিৰ গাঁৱে নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট অৱশেষত আৰক্ষীয়ে আটক কৰিলে শ্বাহনুৰ আলমক বৰপেটাৰ জনিয়াৰ মেধিৰ তাইত অনুষ্ঠিত মাঘ বিহু মেলাত অশ্লীল নৃত্য পৰিৱেশন কৰা দলটোৰ মূল ব্যক্তি আছিল এই শ্বাহনুৰ আলম মেলাৰ নামত অশ্লীল নৃত্য পৰিৱেশনৰ সৈতে জড়িত এজনক আটক বৰপেটাৰ জনিয়াৰ মেধিৰ তাইত অনুষ্ঠিত মাঘ বিহু মেলাত অশ্লীল নৃত্য পৰিৱেশন কৰাৰ ঘটনাক লৈ ৰাজ্যজুৰি সৃষ্টি হৈছিল প্ৰতিক্ৰিয়াৰ অসমবাসী ৰাইজক লজ্জানত কৰা ঘটনাৰ পিছতে আয়োজক সমিতিৰ হৈ আব্দুল মতলেবে বৰপেটা সদৰ আৰক্ষীক দাখিল কৰিছিল এজাহাৰ এজাহাৰৰ ভিত্তিত বৰপেটা আৰক্ষীয়ে অভিযান চলাই আটক কৰে শ্বাহনুৰ আলম নামৰ এজন যুৱকক অশ্লীল নৃত্য পৰিৱেশন কৰা দলটোৰ মূল ব্যক্তি আছিল শ্বাহনুৰ আলম ১৩ তাৰিখৰ পৰা এখন মেলা আৰম্ভ হৈছিল আৰু তাত এটা মেলাৰ ভিতৰতে ঘৰ বনাই তাত অশ্লীল নৃত্য পৰিৱেশন কৰা বুলি আমি জানিবলৈ পাওঁ আৰু তাৰে এজন ব্যক্তিয়ে আমাক তেওঁলোকৰ বিৰুদ্ধে এখন এফআইআৰ দিয়ে আৰু উক্ত এফআইআৰৰ ভিত্তিতে আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ ইতিমধ্যে উক্ত কেছত শ্বাহনুৰ আলম নামৰ এজন ব্যক্তিক যোৱাকালি আমি গ্ৰেপ্তাৰ কৰিছোঁ লক্ষণীয় যে ঘটনাৰ পিছতে 17 জানুৱাৰীত বৰপেটা জিলা প্ৰশাসনে এক নিৰ্দেশনাৰ জৰিয়তে তৎকালীনভাৱে কাৰ্যকৰী হোৱাকৈ বাতিল কৰে মেলাৰ অনুমতি বৰপেটাৰ পৰা নিৰঞ্জন দাস News18 অসম নৰ্থ ইষ্ট শিলচৰ নষ্ট হ'ল কৰোণা ভেকচিন শিলচৰ চিভিলত নষ্ট হ'ল প্ৰায় 1000 কৰোণা ভেকচিন হস্পিটেল কৰ্তৃপক্ষৰ ভুলৰ বাবে গোট মাৰিলে কোভিশ্বিল্ড প্ৰয়োজনতকৈ কম উচ্চতাত ৰখা হৈছিল এই ভেকচিনসমূহ স্বাস্থ্য বিষয়া ডাক্তৰ পি কে ৰয়ক জাৰি কৰা হৈছে চৌকচ ডেৰগাঁত নিশা উঠিল জালনোটৰ উজান গুৱাহাটীৰ স্পেচিয়েল টাস্ক ফৰ্চ আৰু ডেৰগাঁও আৰক্ষীৰ অভিযানত জব্দ হৈছে 18 লাখ টকাৰ জালনোট ডেৰগাঁৱৰ পৰা জালনোট সৰবৰাহৰ চেষ্টা চলোৱাৰ সময়তে জালত পৰে 2 সৰবৰাহকাৰী নিশা গোলাঘাট জিলাৰ ডেৰগাঁৱত উদ্ধাৰ হ'ল 18 লাখ টকাৰ জালনোট গ্ৰেপ্তাৰ হ'ল দুজনকৈ লোক ডেৰগাঁও চহৰৰ মাজমজিয়াৰ ব্লু ষ্টাৰ নামৰ এটা লজত গুৱাহাটীৰ পৰা যোৱা স্পেচিয়েল টাস্ক ফৰ্চে অভিযান চলাই উদ্ধাৰ কৰিলে এই বৃহৎ পৰিমাণৰ জালনোট
এই জালুটৰ সৈতে গ্ৰেপ্তাৰ কৰা হৈছে দেৰগাঁৱৰ কয়লাক্তৰ ধীৰাজ আহমেদ আৰু চৰাইচাপৰিৰ জয়ন্ত সংকে নামৰ দুজন ব্যক্তি। এই ব্লু ষ্টাৰ লজৰ পৰাই ধৃত ব্যক্তি দুজনে জালনোট সৰবৰাহৰ চেষ্টা চলাইছিল। এইটো আমাৰ এছ টি এফত খবৰ আছিলে, গোপনীয় সংবাদৰ ভিত্তিত মাননীয় এ ডি জি পি ছাৰ এছ টি এফৰ নিৰ্দেশ মতে আমি আজি দেৰগাঁৱত আহোঁ। দেৰগাঁৱত আহি কেনে ব্লু ষ্টাৰ হোটেলত আমি অতৰ্কিত অভিযান চলাওঁ আৰু হাতে লোতে আমি ধীৰাজ আহমেদ বুলি এজন ব্যক্তিক কাৰ্য কৰোঁ। তেখেতৰ পজিশ্যনৰ পৰা মুঠ আমি 18 লাখ টকা ৰিকভাৰী কৰোঁ। দেৰগাঁও চহৰৰ গাতে লাগি থকা এটা বিশেষ অঞ্চলৰ পৰা বহুদিন ধৰি চলি আহিছে নকল টকাৰ বেহা। এছ টি এফৰ দলটোৱে দুয়োজনকে গ্ৰেপ্তাৰ কৰি অধিক জেৰাৰ বাবে নিশাই লৈ যায় গুৱাহাটীলৈ। গোলাঘাটৰ পৰা ইউনুচ আলী, নিউজ 18 অসম নৰ্থ ইষ্ট। পৰৱৰ্তী খবৰ, 10 জানুৱাৰীত অনুষ্ঠিত হোৱা এ এন এমৰ লিখিত পৰীক্ষাক লৈ এতিয়া চলিছে দৰদাম। মৰাণৰ এগৰাকী পৰীক্ষাৰ্থীক পৰীক্ষাত পাছ কৰাই দিয়াৰ বাবে ফোনযোগে টকা বিচৰাত আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পৰীক্ষাৰ্থীগৰাকীয়ে। ডেৰ লাখ টকা দিলেই স্বাস্থ্য বিভাগত চাকৰি। স্বাস্থ্য বিভাগত চাকৰিক লৈ সক্ৰিয় দালাল চক্ৰ। দালালৰ ওচৰত পৰীক্ষাৰ্থীৰ নাম, ঠিকনা, ৰোল নম্বৰ, মাৰ্কশ্বীটৰ তালিকা। 10 জানুৱাৰীত স্বাস্থ্য বিভাগৰ সঞ্চালকালয়ৰ অধীনত অনুষ্ঠিত হৈছিল বিভিন্ন পদৰ লগতে এ এন এমৰ স্থায়ী নিযুক্তিৰ বাবে লিখিত পৰীক্ষা। পৰীক্ষাৰ ফলাফল প্ৰকাশ নহওঁতেই এতিয়া চাকৰিক লৈ সক্ৰিয় হৈ পৰিছে দালাল চক্ৰ। পৰীক্ষাত অৱতীৰ্ণ হোৱা ডিব্ৰুগড় জিলাৰ মৰাণৰ এগৰাকী পৰীক্ষাৰ্থীলৈ আহিছে বাৰম্বাৰ ফোন। নম্বৰৰ পৰা অহা ফোন কলৰ জৰিয়তে লিখিত পৰীক্ষাত অৱতীৰ্ণ পৰীক্ষাৰ্থীগৰাকীক বিচাৰিছে 1.5 লাখ টকা। আশ্চৰ্যজনকভাৱে ধন বিচৰা ব্যক্তিজনে জনাইছে পৰীক্ষাৰ্থীৰ নাম, ঠিকনাৰ লগতে পৰীক্ষাৰ ৰোল নং, মাৰ্কশ্বীটৰ নম্বৰো। নিজকে স্বাস্থ্য বিভাগৰ মিছন ডাইৰেক্টৰ অফিচত কৰ্মৰত মহম্মদ খাজা পাছা বুলি চিনাকি দিয়া ব্যক্তিজনে বাৰম্বাৰ ফোন কৰি হাৰাশাস্তি কৰি থকাৰ পাছত যোৱা নিশা মৰাণ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পৰীক্ষাৰ্থীগৰাকীয়ে। टोटल खर्च अभी नहीं देना होगा, 1,50,000 अभी नहीं देना होगा। 25,000 आपको आज की डेट में देना होगा, बाकी का 1,25,000 ज्वाइनिंग के बाद देना होगा मैम। ঘটনা পোহৰলৈ অহাত লিখিত পৰীক্ষাত অৱতীৰ্ণ পৰীক্ষাৰ্থীসকলৰ মাজত সৃষ্টি হৈছে অনিশ্চয়তাৰ। ঘটনাত জড়িতসকলক চিনাক্ত কৰি ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে পৰীক্ষাৰ্থীসকলে। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা, নিউজ 18 অসম নৰ্থ ইষ্ট। এসপ্তাহে সন্ধানহীন গহপুৰৰ 22 বছৰীয়া কেশৱ দাস উৰুকাৰ দিনা ঘৰৰ পৰা ওলাই যোৱাৰ পিছৰে পৰা নিৰুদ্দেশ হৈ আছে বালিজান বিলতীয়াৰ যুৱকজন। আৰক্ষী চকীত এজাহাৰ দাখিলৰ পিছতো যুৱকজনৰ কোনো সন্ধান নোপোৱাত চিন্তিত হৈ পৰিছে দুৰ্ভগীয়া পৰিয়ালটো। আৰু প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো অপৰাধনামাৰ পৰা। নমস্কাৰ। গহপুৰৰ এটি পৰিয়ালৰ চকুত চকুলো গহপুৰ বালিজান বিলতীয়াৰ নিবাসী বেঞ্চি দাসৰ বিবাহিত পুত্ৰ 22 বছৰীয়া কেশৱ দাস যোৱা 13 জানুৱাৰীৰ পৰা নিৰুদ্দেশ হৈ আছে। পৰিয়ালৰ লোকে অৱগত কৰা অনুসৰি 13 জানুৱাৰীৰ দিনা আবেলি সমীপৰে মিণ্টুঘাটলৈ বুলি ওলাই গৈছিল কেশৱ। কিন্তু যি ওলাই গ'ল আৰু গ'লেই, আজি পৰ্যন্ত ঘূৰি নাহিল কেশৱ দাস, যাৰ ফলত দুটি কণমানি সন্তানৰ সৈতে কেশৱ দাসৰ পত্নীৰ লগতে পিতৃ মাতৃ শোকত ভাগি পৰিছে। পৰিয়ালৰ লোকেও বহু বিচাৰ খোচাৰ কৰিছে যদিও সম্ভেদ পোৱা নাই কেশৱৰ। ইতিমধ্যে ঘাঁহিগাঁও আৰক্ষী চাকিত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে।
ধৰ্মকান্ত বুলি এটা মিচিং মানুহৰ লগত মানে মোৰ ল'ৰাটো আজি তেৰ তাৰিখে মানে কাজিয়া এখন লাগিছিলে। সেই কাজিয়াখন লাগোঁতে তাৰমানে সি কাজিয়াখন লাগি মিলামিলি হ'ল আৰু সি তাৰ ভিতৰতে সি মাৰিম বুলি কৈ থৈ গৈছিলে। ইয়াতে বৃহস্পতিবাৰ দিনাখনৰ পৰা হেৰাইছে, আজি পাঁচদিন হ'ল, কোনো ঘামেই পোৱা নাই মানুহজনক, আৰু ঘৰ ওলোৱাহি নাই। ক'ৰবাত যদিও আছে মানুহটো ওলাবহি লাগে ভালে কুশলে। পৰিয়ালৰ লোকে অৱগত কৰা অনুসৰি কিছুদিন পূৰ্বে মৃত্যুঘাট অঞ্চলৰ এজন ব্যক্তিৰ সৈতে কাজিয়াত লিপ্ত হৈছিল দুয়ো। তাৰ পিছৰে পৰা দুয়োৰে পক্ষত কাজিয়াৰ মীমাংসাও হৈছিল, কিন্তু শেহতীয়াকৈ উক্ত স্থানলৈ যোৱাৰ পিছতেই যুৱকজন নিৰুদ্দেশ হোৱা বুলি অধিক চিন্তিত আৰু শংকিত হৈ পৰিছে পৰিয়ালৰ লোকসকল।